নমস্কাৰ, পোনপ্ৰথমে মোৰ চেনেলটোলৈ আপোনালোকক আটাইকে স্বাগতম জনাইছোঁ। আজি মোৰ চেনেলত লৈ এটা খুব সুস্বাদু, স্বাস্থ্যকৰ, খুব ধুনীয়া ৰেচিপি এটা আশা কৰিছোঁ আপোনালোকে ভাল পাব। আজি মোৰ চেনেলত লৈ আহিছোঁ মিঠা আলু পাতৰ ভাজি। আমি সকলোৱে জানো মিঠা আলু পাতৰ কিমান গুণ আছে, খাব লাগে সৰু ল'ৰা ছোৱালীক আৰু ইমিউনিটিৰ কাৰণে খুব ভাল। সেয়েহে মই আজি লৈ আহিছোঁ ভাজি এখন বনাই দেখুৱাবলৈ। মইনো কেনেদৰে খাওঁ সেইটোৱে দেখুৱাব ওলাইছোঁ। এয়া পাতটো ছিঙি মই আগ যিটো কোমল আগ সেইটো ছিঙি মই দুঘণ্টামান আগতে ধুই ধুনীয়াকৈ পানীটো গুচাই থৈছোঁ, কিয়নো ইয়াৰ এটা আঠা হয় আৰু আঠাটো যোৱাৰ পিছত এনেকৈ সৰু সৰুকৈ কাটি মই মিহি মিহিকৈ কাটি ল'ম। আৰু এয়া কটা হৈ গ'ল শাকখিনি, এতিয়া মই ফ্ৰাই কৰিম। মই কি ধৰণে ভাজোঁ সেইটোৱে আপোনাক দেখুৱাব ওলাইছোঁ। অকণমান তেল সৰহকৈ লাগে এই ভাজিখনত, কিয়নো পাতৰ ঠাৰিবোৰ অকণমান ডাঠ হয়। আৰু ইয়াতে অকণমান ক'লা জিৰা দি দিলোঁ আৰু তাৰপিছত জিৰা সৈতে ফুটাৰ পিছত মই অকণমান সৰু চাইজৰ পিঁয়াজ কাটি থৈছোঁ। এয়া পিঁয়াজখিনি দি দিলোঁ, কিয়নো এনে সাধাৰণতে শাকত পিঁয়াজ নিদিয়ে, কিন্তু এই শাকত পিঁয়াজ দিলে ভাল লাগে। আৰু পিঁয়াজখিনি অকণমান কোমল হোৱাৰ পিছত মই তিনিটা জলকীয়া দিলোঁ ফালি, কিয়নো অকণমান জ্বলা জ্বলা ভাৱ থাকিলে, জ্বলা মিঠা হ'লে ভাল লাগে, শাকবিধ খাই খুব ভাল লাগে আৰু স্বাস্থ্যৰ কাৰণেও ভাল। এইটো সময়ত খাব লাগে, কিয়নো এইটো সময়ত নাপায়, কিন্তু যিবিলাকে ৰাখি থয় বজাৰতো ওলায় আৰু যিবিলাকে পথাৰত লগাবৰ কাৰণে ৰাখি থয় তাৰ ওচৰত পায়। মোৰ আমাৰ আছিলে, সেয়েহে বনাই দেখুৱালোঁ আৰু আমিও খালোঁ। আৰু এয়া দিছে অকণমান হালধি দিলোঁ, আপোনালোকেও পালে মাজে মাজে খাবচোন আৰু খোৱাত অনুযায়ী নিমখ, কিয়নো এই শাকবিধ খাব লাগে, খুব টেষ্টি হয় আৰু ল'ৰা ছোৱালীক খোৱাব লাগে। এতিয়া মই কাটি থোৱা এয়া শাকখিনি দি দিলোঁ আৰু অকণমান ধুনীয়াকৈ লৰাই দিম। আৰু বেছি সময় নালাগে, কিন্তু খাবলৈ খুব সোৱাদ হয়। আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু কেনেকুৱা পায় কমেণ্ট বক্সত জনাব। আৰু মোৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ ৰেচিপি বিচাৰে আপোনালোকে কমেণ্ট বক্সত জনাবচোন। আৰু এয়া মই ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ শাকখিনি, তাৰপিছত মই 10 মিনিটমানৰ কাৰণে ঢাকনিখন লগাই দিম। এতিয়া ইয়াতে 10 মিনিট পিছত আকৌ চাম কেনেকুৱাকৈ সিজিলে। এয়া চাওক, 10 মিনিট 12 মিনিটমান হ'ল, এতিয়া অকণমান সিজিছে। ইয়াতে মই জাষ্ট অকণমান পানী দিম এতিয়া, কিয়নো ঠাৰিবিলাক অকণমান টান টান হয়, অকণমান পানী দিম। আৰু পানী দিয়াৰ পিছত অকণমান চেনি দি দিম, ইয়াতে অকণমান চেনি দি দিছিলোঁ কিন্তু দেখুওৱা নহ'ল। আৰু অকণমান ঢাকনিখন লগাই দিম, বেছি সময় নালাগে, খাবলৈ খুব সোৱাদ হয়। এয়া হৈ গ'ল ভাজি, আৰু অকণমান লৰাই দিম, কিয়নো পানী পানী ভাৱটো আছে, পানী পানী ভাৱটো নোহোৱালৈকে ভাজি থাকিম। আৰু আপোনালোকে কলমৌ, ঢেঁকীয়া এইবোৰ সোৱাদ বাদে এই শাকটো খাবচোন, এইটো কৰোণা সময়ত খুব উপকাৰিতা হয়, খুব ভাল হয় এই ভাজিখন। আৰু আৰু মাছেৰেও খাব পাৰি, মই নিৰামিষ হিচাপে বনাই দেখুৱালোঁ। এতিয়া লৰাই লৰাই ধুনীয়াকৈ শুকান কৰি পেলাম, শুকান হোৱাৰ পিছত বাছ ভাজিখন হৈয়ে যাব, এতিয়া নমাই দিম, হোৱাৰ পথে হৈছে। এয়া হৈ গ'ল ভাজি, আৰু লাষ্টত মই আৰু অকণমান চেনি দি দিলোঁ, কিয়নো চেনিৰ ভাৱটো কম আছিলে, আপোনালোকে একেবাৰেও দিব পাৰে বা চাই কিনেও দিব পাৰে। এয়া এতিয়া ভাজিখন হৈ গ'ল, এই চাওক ভাজি ৰেডি কমপ্লিট। এতিয়া মই এইখিনি চাৰ্ভ কৰিম, চাওক কি ধুনীয়া কালাৰ, কিমান ধুনীয়া, পটককৈ হৈ যায়, বেছি সময় নালাগে। আৰু ইয়াতে আপোনালোকে খোৱাৰ সময়ত নেমু চেপি ল'ব, অকণমান নিমখ, জ্বলা, মিঠা, এনেকুৱা এটা টেষ্টি টেঙা ভাৱ হয়, খাবলৈ ভাল লাগে। এয়া চাওক আৰু কেনেকুৱা পালে কমেণ্ট বক্সত জনাব।